নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া গৰমৰ বতৰ আৰু লগতে আইচক্ৰীম খোৱাৰো বতৰ, নহয় জানো? এনেকুৱা সময়ত আইচক্ৰীম খাবলৈ খুবেই মন যায়, ভালো লাগে। আৰু আইচক্ৰীম বেয়া পোৱা মানুহ চাগে খুব কমেই আছে, সৰুৰ পৰা ডাঙৰলৈকে চবেই ভাল পায় খায়, নহয় জানো? আইচক্ৰীম পাৰ্লাৰবোৰতো এতিয়াতো খোলা নাই লকডাউনৰ কাৰণে, আৰু যদি দুই এখন খোলা থাকেও বাহিৰৰ পৰা কিনি খাবলৈ ভয় এনেকুৱা সময়ত। গতিকে আপোনালোকে খুব সহজ পদ্ধতিৰে ঘৰতে আইচক্ৰীম বনাই খাব পাৰে, একদম হাইজেনিক পদ্ধতিৰে। মই কালি বনালোঁ আইচক্ৰীম, আৰু আপোনালোকৰ কাৰণে এই গোটেই পদ্ধতিটো মই ৰেকৰ্ড কৰি ৰাখিলোঁ, যাতে আপোনালোকেও যদি এনেকৈ বনোৱা নাই তেতিয়াহ'লে বনাই চাব পাৰে ঘৰতে। ব'লক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, কেনেকৈ বনালোঁ আপোনালোকেও চাওক ৰেচিপিটো, আৰু যদি ভাল লাগে এটা লাইক কৰি দিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব নাই কৰা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব। তেতিয়াহ'লে ব'লক আমি আইচক্ৰীম কেনেকৈ বনালোঁ চাই লওঁ। আইচক্ৰীম বনাবৰ কাৰণে মইতো হুইপ ক্ৰীম লৈছোঁ, ডিলাইট হুইপ ক্ৰীমটোৰ নাম, আৰু মই চকো চিপ্ছ অলপ লৈছোঁ মিলাবৰ কাৰণে, অলপ কালাৰ ফুড কালাৰ লৈছোঁ। এতিয়া মই ক্ৰীমখিনি এটা কাপত একাপ জোখাৰে উলিয়াই ল'ম। আপোনালোকে হুইপ ক্ৰীম থাকিলে হুইপ ক্ৰীম দিব পাৰিব, নহ'লে আপোনালোকে আমুল ক্ৰীমো ইউজ কৰিব পাৰিব। মোৰ ওচৰত কেক বনাবৰ কাৰণে আনি থৈ দিয়া আছিলে, সেইকাৰণে মই সেইটোকে ইউজ কৰিছোঁ। মাত্ৰ আমুল ক্ৰীম হ'লে অলপমান ভালদৰে ফেটি ল'ব লাগিব, এইটো যিধৰণে ফেটিছোঁ ঠিক সেইদৰে ফেটি ল'লেই হ'ব, যেতিয়ালৈকে ফুলি নাযায়, তেতিয়ালৈকে ডাঠ হৈ নাযায় তেতিয়ালৈকে ফেটি ল'ব। এতিয়া মই এই গোটেই হুইপ ক্ৰীমখিনি ভালদৰে ফেটি লৈছোঁ। হুইপ ক্ৰীমেৰে টেষ্টটো অলপ বেছি ভাল হয় বাৰু, কিন্তু আমুল ক্ৰীমেৰেও ধুনীয়াই হয়। মই আগতে তেনেকৈ বনাইছিলোঁ, আৰু মই ইয়াতে অলপ ফুড কালাৰ মিক্স কৰি দিছোঁ। থাকিলে মিলাব পাৰিব, নাথাকিলেও কোনো কথা নাই, এইবোৰ মাত্ৰ দেখিবৰ ধুনীয়া হ'বৰ কাৰণে মই এড কৰিছোঁ। আৰু ইয়াতে মই অলপ দেখিছে এইখিনি ডাঠ হৈ গ'ল, লৰা নাই ক্ৰীমখিনি, এনেকুৱা সময়তে ৰাখি দিলোঁ আমি। এতিয়া মই কেইটামান এয়াৰ টাইট কণ্টেইনাৰ লৈছোঁ সৰু সৰু, সেই এয়াৰ টাইট কণ্টেইনাৰত ভৰাই ল'ম। আপোনালোকে এটাটো ভৰাব পাৰে, কেইবাটাটো ভৰাব পাৰে, কোনো কথা নাই। মই চাৰিটা এনেকুৱা এয়াৰ টাইট কণ্টেইনাৰ লৈছোঁ। এতিয়া এইখিনিত ভৰাই পেলাই ৰাতিটোৰ কাৰণে ডিপ ফ্ৰিজত ৰাখি থ'লেই হ'ল। মাত্ৰ আমুল ক্ৰীম যদি আপোনালোকে ইউজ কৰে তেতিয়াহ'লে তাত চেনি মিহলাব লাগিব, কিন্তু এইটোত হুইপ ক্ৰীমটোত চেনি অলৰেডি মিঠা থাকে, সেইকাৰণে মই চেনি দিয়া নাই। আৰু বাকী প্ৰচেছটো একেই হয়, আৰু চকো চিপ্ছ কেইটামান মই সোৱাদৰ কাৰণে মিলাই দিছোঁ। এতিয়া কণ্টেইনাৰকেইটা মই ডিপ ফ্ৰিজত ৰাতিটোৰ কাৰণে ৰাখি দিম, আৰু পিছদিনাখন আমাৰ আইচক্ৰীম ৰেডি হৈ যাব। গৰমৰ বতৰত খাবৰ কাৰণে টেষ্টি টেষ্টি আইচক্ৰীম ৰেডি। আপোনালোকেও ঘৰত এইদৰে বনাই চাব পাৰে, এবাৰ বনাই চাব, খুব সহজ পদ্ধতিৰে বনাব পৰা যায় আৰু খাবলৈও খুব সোৱাদ লগা হয়। সারপ্রাইজ আইচক্রিম, থ্যাংক ইউ। আজি কি পালে? খাই দিয়া খাই দিয়া, টেষ্টি লাগিছেনে? টেষ্টি লাগিছেনে? খোৱা খোৱা, ৰণে খোৱা, জিলমিল খোৱা খোৱা, ভাল লাগিছেনে? ভাল লাগিছে, ৱাও। চকলেট হেল্প, এটা চকলেট পিজা, এটা চকলেট পিজা।